নমস্কাৰ মই উৎপল ভয় আৰু অনিশ্চয়তাত ভুগিছে বিজেপি চলিত বৰ্ষত হবলগা একাধিক বিধানসভা নিৰ্বাচনত লক্ষ্যভেদৰ বাট বিচাৰিছে বিজেপিয়ে সেয়ে চলিছে স্ক্ৰিপ্ট লিখাৰ প্ৰস্তুতি কিন্তু এই স্ক্ৰিপ্টৰ কি পাৰ্থক্য থাকিব যোৱা ন বছৰৰ সৈতে কিহত পৃথক হ'ব এই চিত্ৰনাট্য এইবাৰ চিত্ৰনাট্য নিজেই লিখাৰ দায়িত্ব লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মুহূৰ্তত বিজেপিৰ অস্ত্ৰ ভাণ্ডাৰত বাছি ৰৈছেগৈ ধৰ্মীয় মেৰু বিভাজনৰ এপাতেই অস্ত্ৰ সেয়া হ'ল ইউনিফৰ্ম চিভিল কোড সমাগত কৰ্ণাটকৰ বিধানসভা নিৰ্বাচন তাৰ পাছত এখনৰ পাছত আনখন ৰাজ্য ৰাজস্থান ছত্তীশগড় মধ্যপ্ৰদেশ তেলেংগানা মিজোৰামত অনুষ্ঠিত হ'ব নিৰ্বাচন 2018 চনত যেতিয়া সমগ্ৰ দেশতে মোদী মেজিক চলিছিল মোদী মেজিক তুংগত আছিল তেতিয়া এই তালিকাৰ অৰ্থাৎ ৰাজস্থান ছত্তীশগড় মধ্যপ্ৰদেশ তেলেংগানা মিজোৰাম কোনো এখন ৰাজ্যতে জয়ী হ'বলৈ সক্ষম হোৱা নাছিল বিজেপি অৰ্থাৎ এই ৰাজ্যকেইখনত কাম কৰা নাছিল মোদী মেজিকে বিপৰীতে কৰ্ণাটক আৰু মধ্যপ্ৰদেশত পিছদুৱাৰেৰে সোমাই চৰকাৰ গঠন কৰিব লগা হৈছিল বিজেপিয়ে সেয়ে এইবাৰ উদ্বেগ বৃদ্ধি পাইছে বিজেপিৰ ভিতৰ চৰাত 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে এই ৰাজ্যসমূহত যদি ফলাফল বেয়া হয় আৰু ইয়াৰ প্ৰভাৱ যদি 2024ৰ নিৰ্বাচনত পৰে তেন্তে লোকসভা নিৰ্বাচনত সংখ্যাগৰিষ্ঠতা লাভ কৰাটোৱেই মুস্কিল হৈ পৰিব বিজেপিৰ বাবে সেয়ে কোনো ৰিস্ক ল'ব খোজা নাই বিজেপিয়ে এতিয়াৰ পৰাই চলিছে চিত্ৰনাট্যৰ প্ৰস্তুতিৰ কাম প্ৰথম অস্ত্ৰ ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া G20 সন্মিলন ভাৰতলৈ আহিব বিশ্বৰ প্ৰথম আৰু শক্তিশালী দেশৰ ৰাষ্ট্ৰনেতাসকল এই মঞ্চতে বিজেপিয়ে প্ৰধানমন্ত্ৰী মোদীক বিশ্ব নায়ক হিচাপে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিব তৃতীয় অস্ত্ৰ ইউনিফৰ্ম চিভিল কোড শীতকালীন অধিৱেশনতেই বিজেপিয়ে এই সংক্ৰান্তীয় বিল পাছ কৰিবলৈ আগবাঢ়িছে আৰু তাৰ পাছত বাজেট অধিৱেশনৰ ঠিক পূৰ্বে অৰ্থাৎ লোকসভা নিৰ্বাচনৰ বাবে পৰৱৰ্তী পৰিকল্পনা প্ৰায় চূড়ান্ত সেয়া হ'ল তৃতীয়টো অস্ত্ৰ জানুৱাৰী মাহত অযোধ্যাত ৰাম মন্দিৰ মুকলি এই তিনিটাৰ ভিতৰত মূল অস্ত্ৰপাত হ'ল ইউনিফৰ্ম চিভিল কোড সদনত এই বিধেয়ক উত্থাপন কৰাৰ লগে লগে বিৰোধীয়ে ইয়াক বিৰোধিতা কৰা বা সদনত হুলস্থুল কৰিব বুলি বিজেপিয়ে জানে ইয়াৰ পাছতো মোদী চৰকাৰ নিজৰ সিদ্ধান্ত আৰু পৰিকল্পনাক লৈ অটল থাকিব কাৰণ এই বিধেয়কখন গৃহীত নহ'লেও দেশবাসীক এই বাৰ্তা দিব পাৰিব যে মোদী চৰকাৰ এই বিধেয়কখন আনিবলৈ বদ্ধপৰিকৰ এয়াই হৈছে কৌশল 1998 চনৰ পৰা 2019 চনলৈকে প্ৰতিটো লোকসভা নিৰ্বাচনত বিজেপিৰ ইস্তাহাৰত সন্নিৱিষ্ট কৰা হৈছে তিনিটা প্ৰতিশ্ৰুতি এক ৰাম মন্দিৰ 2 370 অনুচ্ছেদ বাতিল আৰু 3 ইউনিফৰ্ম চিভিল কোড ইতিমধ্যে ইয়াৰ দুটা প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰিছে বিজেপিয়ে বাকী আছে তৃতীয়টো 2024 চনত বিজেপি পুনৰ ক্ষমতালৈ আহিলে এই প্ৰতিশ্ৰুতিও বাকী নাথাকিব ইউনিফৰ্ম চিভিল কোডৰ অৰ্থ হ'ল বিবাহ বিবাহ বিচ্ছেদ সম্পত্তি বিভাজন উত্তৰাধিকাৰ দান আদি বিষয়ত প্ৰতিজন ভাৰতীয়ৰ বাবে একেই আইন দীৰ্ঘদিন ধৰি বিজেপিয়ে এই আইন বলবৎ কৰাৰ বাবে দাবী জনাই আহিছে ইয়াৰ মূল লক্ষ্য হ'ল মুছলমানৰ ব্যক্তিগত আইন বিলুপ্ত কৰা একেদৰে খ্ৰীষ্টান আৰু পাৰ্চীসকলৰ ক্ষেত্ৰতো ব্যক্তিগত আইন প্ৰযোজ্য নহ'ব কিন্তু এই দেশৰ প্ৰতিটো ধৰ্মৰ নিজস্ব আচৰণ বিধি আছে সংবিধান অনুসৰি কোনো ধৰ্মক তেওঁলোকৰ ৰীতি নীতি বা নিয়ম পালন কৰাত বাধা দিব নোৱাৰি কিন্তু এই আইন কাৰ্যকৰী হ'লে সমাজত ধৰ্মীয় মেৰুকৰণ চূড়ান্ত শিখৰত উপনীত হোৱাটো নিশ্চিত বিৰোধীৰ অভিযোগ যে এই অস্ত্ৰপাতকেই ব্ৰহ্মাস্ত্ৰৰূপে ব্যৱহাৰ কৰিব বিজেপিয়ে গোৱা আৰু উত্তৰাখণ্ডত ক্ষমতালৈ অহাৰ পাছত ইউনিফৰ্ম চিভিল কোড কাৰ্যকৰী কৰাৰ কথা ঘোষণা কৰিছে বিজেপিয়ে ইয়াৰ দ্বাৰা জনতাৰ প্ৰতিক্ৰিয়াসমূহ পৰীক্ষা কৰে বিজেপিয়ে এই আইনক লৈ ইতিমধ্যে বিজেপিৰ শীৰ্ষ নেতৃত্ব আইন মন্ত্ৰালয় আৰু বিশেষজ্ঞৰ মাজত আলোচনা আৰম্ভ হৈছে কিন্তু মনত পেলাই দিব বিচাৰিছোঁ এটা কথা কা আইনক লৈ যোৱা 3 বছৰ পূৰ্বে বহু ঘোষণাই কৰিছিল কেন্দ্ৰীয় চৰকাৰে যোৱা 3 বছৰে কা আইনৰ কোনো বিধি প্ৰস্তুত কৰিবলৈ বৰ্তমানলৈকে সক্ষম হোৱা নাই মোদী চৰকাৰ এই আইন বৰ্তমান পৰি ৰৈছে বিজেপিৰ শীতলী গৃহত